মোদী ডাঙৰীয়াক সকলোৱে বিচাৰে প্ৰধানমন্ত্ৰী হিচাপে, আৰু মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হৈ থাকিলেহে আমাৰ ভৱিষ্যত উজ্জ্বল হ'ব। এই মনলৈ এই ভাৱটো সকলোৰে আহিছে। গতিকে অধিক বিশ্বাস আৰু আস্থাৰে পুনৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী বনাৰ লক্ষ্যৰে অসমৰ ৰাইজে ভোট দিছে। সকলো আসনতে আমাৰ যদি বিজেপি আৰু ইয়াৰ ৰাজনীতি কৰোঁ নহয়, আমাৰ গোটেই সংঘাত নহয়, কংগ্ৰেছ আৰু বিজেপিয়ে ধৰ্মৰ নামত গোটেই সমাজখন ভাঙি ছিঙি চুৰমাৰ কৰিব বিচাৰিছে। কিন্তু ইয়াক বাধা দিয়াৰ দায়িত্ব আমি সকলোৱে মিলি লৈছোঁ। গতিকে সেইবাবে মিত্ৰ দল, আমি বিজেপি সকলোৱে মিলি বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ বৈ আমাৰ ৰাইজৰ সৈতে সহযোগিতাৰে আমি এই কামত আমি দৃঢ়তা আগবঢ়াইছোঁ। আৰু সেইবাবে অসমৰ বুকুত এইবাৰ শান্তি, সমন্বয়, ভাতৃত্ব আৰু বন্ধুত্ব, উন্নয়ন আৰু সুৰক্ষাৰ নিমিত্তে মোদী ডাঙৰীয়াকে ভোট।